অসমীয়া যেহেতু এষাৰি আপ্তবাক্য আছে, চুৰ গলে বুধি বৰষুণ গলে জাপি। চুৰ যোৱাৰ পিছত বুধিৰ যেহেতু প্ৰয়োজন নাথাকে বা বৰষুণ যোৱাৰ পিছত যেহেতু আমাক জাপিৰ প্ৰয়োজন নহয়, কিন্তু গুৱাহাটী মহানগৰীত কাম চলি থাকে, গুৱাহাটী মহানগৰীৰ বিভিন্ন উন্নয়নমূলক কাম আৰম্ভ হৈ থাকে, কাম অব্যাহত থাকে। কিন্তু গুৰুত্বপূৰ্ণ বিষয়টো হৈছে, যদিও বা কাম অব্যাহত থাকে, কাম চলিয়ে থাকে, কিন্তু গুৱাহাটী মহানগৰীত শেষ নহয় কৃত্ৰিম বানপানীৰ। গুৱাহাটী মহানগৰীৰ যিসকল সৰ্বসাধাৰণ লোক আছে তেওঁলোকে জীয়াতো ভুগি থাকিব লগা পৰিৱেশ সৃষ্টি হয়। আৰু এই মুহূৰ্তত যিহেতু মই উপস্থিত আছোঁ কছাৰী বস্তিৰ এই যি স্থানত মই উপস্থিত আছোঁ, এই স্থানত দেখিবলৈ পোৱা গৈছে মাহৰ পিছত মাহ ধৰি কিন্তু কাম চলি আছে, মাহৰ পিছত মাহ ধৰি ড্ৰেইনৰ কাম চলি আছে, বিভিন্ন পথৰ কাম চলি আছে, বিভিন্ন ৰাজপথৰ কাম চলি আছে। কিন্তু পৰিতাপৰ বিষয়টো হৈছে যে খৰালিৰ দিনটোত বা খৰালিৰ যি সময় থাকে, সেই খৰালিৰ সময়ছোৱাত কিন্তু লোকনিৰ্মাণ বিভাগ হৈ থাকে খৰালিৰ সময়ছোৱাত। কিন্তু যেতিয়া বাৰিষা আহে, বাৰিষা অহাৰ লগে লগে লোকনিৰ্মাণ বিভাগে হওক বা বিভাগীয় কৰ্তৃপক্ষ সাৰ পায় তেওঁলোকে ততালিকৈ কামত লাগিবলৈ ধৰে বা ততালিকৈ কাম তেওঁলোকে আৰম্ভ কৰে। কিন্তু যাৰ ফলত বাৰিষাকালত এই কামসমূহ আৰম্ভ কৰাৰ ফলত সৰ্বসাধাৰণ যিসকল লোক থাকে, পথচাৰী যিসকল লোক থাকে, তেওঁলোকে জীয়াতো ভুগিব লগা এক পৰিৱেশৰ সৃষ্টি হয়। আৰু এই মুহূৰ্তত মই এই পথছোৱাত উপস্থিত আছোঁ। মোৰ এইফালে যদি চাই, মোৰ সোঁফালে যদি চাই, আপুনি কেইশ মিটাৰমান নিলগত দিছপুৰ মহাবিদ্যালয় আছে, আৰু সমান্তৰালভাৱে গণেশগুৰিৰ মূল স্থান আছে। আৰু মোৰ বাওঁফালে যদি চাই, মোৰ বাওঁফালে মাত্ৰ প্ৰায় 1-1.5 কিলোমিটাৰ নিলগত গুৱাহাটী যি GMCH হস্পিটেল বা গুৱাহাটী যিখন হস্পিটেল GMCH, সেই GMCH আছে। গতিকে এই যি পথটো, এই পথছোৱা কিন্তু মই কেইটামান মুহূৰ্তৰ পূৰ্বে মই জুখি চাইছিলোঁ। জুখি চাওঁতে দেখিছিলোঁ এই পথটোৰ বহল মাত্ৰ 18 ফুট। আৰু এই 18 ফুট পথেদি যিসকল লোক আহে, পথচাৰী আহে, যান বাহন আহে, সেই যান বাহনসমূহ পাৰ হয়। আৰু তাৰপিছত দেখিবলৈ পোৱা গৈছে যেতিয়া মাহ ধৰি এই যি কাম যেতিয়া চলিছে, ড্ৰেইনৰ কাম চলাৰ ফলত কিন্তু তীব্ৰ যানজঁটৰ সৃষ্টি হৈছে, ধূলিময় পৰিৱেশৰ সৃষ্টি হৈছে, যাৰ ফলত স্থানীয় লোকসকলে দুৰ্ভোগ ভুগিব লগা হৈছে। যানজঁটৰ সমস্যা হোৱাৰ বাবে পথচাৰীসকল ওলাই আহিয়ে তেওঁলোকে দুৰ্ভোগ ভুগিব লগা হয়, মূৰে কপালে হাত দিব লগা পৰিৱেশৰ সৃষ্টি হয়, তেওঁলোক খঙত অগ্নিশৰ্মা হৈ পৰা দৃশ্য পৰিলক্ষিত হয়। গুৱাহাটী মহানগৰক স্মাৰ্ট চিটি বুলি মুখেৰে কোৱা হৈছে, কিন্তু হাতে কামে কিন্তু সেই দৃশ্য পৰিলক্ষিত হোৱা নাই। স্থানীয় একাংশ লোক আছে, মই তেওঁলোকৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম। আৰু সমান্তৰালভাৱে উন্মুক্ত যি নলা আছে, উন্মুক্ত যি ড্ৰেইন আছে, সেই ড্ৰেইনৰ যি দৃশ্য, সেই দৃশ্য মোৰ সতীৰ্থগৰাকীয়ে দেখুৱাব। এগৰাকী লোক আছে, মই অকণমান কথা পাতিবলৈ চেষ্টা কৰিম, তেওঁৰ ওচৰলৈ আহিম। দাদা, কি ক'ব, যিহেতু মাহ ধৰি কাম চলি আছে, খৰালিৰ কাম নহয়, বাৰিষা হোৱাৰ লগে লগে কাম আৰম্ভ হয় আৰু তাৰপিছত জীয়াতো ভুগিব লগা হয়, আপোনালোকে বা আমি বা সাধাৰণ ৰাইজে কি ক'ব? আমি যেতিয়া কাম আৰম্ভ হৈছে, যেতিয়া ভাঙিছে, তেতিয়া কৈছোঁ যে এইবিলাক কাম পূৰা লগে লগে কৰিবা নে নাই, কৈছে একদম লগে লগে হৈ যাব। তাৰপিছত আধা কাম কৰি ইয়াতে থৈ গ'ল। আমাৰ দোকানৰ মুখত, দুটা দোকানৰ মুখৰ সন্মুখত চাওক কেনেকুৱা অৱস্থা। পৰহি যে বৰষুণ হ'ল, বতাহ মাৰিল, তেতিয়া কাৰেণ্ট গ'ল, আমি ইয়াতে থিয়া পাহাৰা দিছোঁ, মানে মানুহ পৰে আৰু দেখাই নাপায়তো। আমি ৰঙা নিচানো লগাই দিছোঁ এটা। ইহঁতক বাৰবাৰ ক'লোঁ, ইহঁতে কৈছে এই ডেনটো হ'ব, তেতিয়াহে কমপ্লিট হ'ব। তেতিয়া কমপ্লিট হ'ব 2 বছৰ লাগিব, এইটো পূৰা বাঁহগড় টু গণেশগুৰি, তাৰপিছত এইটো হ'ব, তাৰপিছত সেইফালে হ'ব, তাৰপিছত এইটো হ'ব। তোমালোকে ব্যস্ত পথ, অতি ব্যস্ত পথ, ব্যস্ত পথ। এতিয়া ল'ৰা ছোৱালী সদায় এইটো গৈ থাকে, এইটো ৰাস্তাও সৰু, গাড়ী আহে, ট্ৰেকাৰ আহে, ভেন যায়, ফুটপাথটো যদি এনেকৈ ৰাখে মানুহটো এইটো মৰিব। ইয়াতে গণেশগুৰি ইয়াৰ আগতে একটা মৰিছে, তথাপি তাহাঁতৰ লাজ নাই।